মীরার বার্থডে ঠিকই গিয়েছিল সোয়ানায় নহয় মই আছো না জি এনে আজি দেওবাৰ ঘৰতে থাকি এইবোৰ কাম কি কৰো বেলেগ একো কাম নাই ৰাখিটো মীৰাক পামফ্লেটো দিছিলে পামফ্লেটো কিন্তু বিৰাট ধুনীয়া দেই আমাৰ মীৰায়ো ভাল পাইছে তাৰপিছত দেৱিকাৰ হাতে ফ্ৰক এটা দিছিলে দেৱিকাৰ ফ্ৰকটো ভালকৈ চোৱাই নহ'ল চাওঁচোন কেনেকুৱা আছে পৰিয়ে ফ্ৰক এটা দিছোঁ বুলিয়ে কৈছিলে পৰিয়ে কিন্তু ধুনীয়াকৈ কেক এটা বনাই দিলে মোৰ কিন্তু বিৰাট ভাল লাগিল দেই আৰু জয়াহঁতে কি দিলে ন চাওঁচোন বাৰু মইতো ভাল গিফ্ট পাবৰ কাৰণেহে ধেৰ মই মানুহক ইনভাইট কৰিছিলোঁ দেৱিকাই এইটো ফ্ৰকেই দিছিলে ভালেই লাগিছে ফ্ৰকটো আৰু পৰিয়ে দিয়া ফ্ৰকটো এইটো এইটোও ভাল লাগিছে এইটো জয়াই দিছিলে নেকি অঁ জয়াই এনেকৈ কিবা এটা দিছোঁ বুলি কৈছিলে নহয় মই যে জয়াই দিয়া ড্ৰেছটো একো ভাল লগা নাই তাই একদম সস্তীয়া ড্ৰেছ দিছে মই গম পাইছোঁ নহয় এনেও তাই বহুত চিপছ হয় মানুহক দামী দামী গিফ্ট দিব নিবিচাৰে মেৰাৰ কাৰণে ভাল কিবা এটা লৈ আহিব পাৰে এনেই মাতিলোঁ দেই মেৰা বাৰ্থডেলৈ নামতে হ'লে ভাল আছিল নেকি ভাল কিবা এটা দিব নোৱাৰে কেনেকুৱা গিফ্টবোৰ দিছে বাকী হৈছে বাৰু ভাল ভালেই দিছে এইটো এনেকৈ কৰিবা দেই তেতিয়াহে কেকটো ভাল হ'ব কিছুমানে কেক বনাই খাবলৈ ভাল নালাগে কেকটো একদম চফ্ট হ'ব লাগিব আৰু আইচিঙো কৰিবা নহয় তুমি আইচিং কেনেকৈ কৰে সেইটোও দেখাই দিম আজি তোমাক শিকাই দিম আৰু কেক কেনেকৈ কেক বনাওঁতে শিকি ল'ম তেতিয়াহে মই তোমাৰ নিচিনাকৈ অৰ্ডাৰ ল'ব পাৰিম তুমি ইমান ধুনীয়াকৈ কেকবোৰ বনোৱা মোৰ যে বহুত ভাল লাগে লোকৰ ৰায়বক দেখা নাই ইমান ভাল ভাল ৰিজাল্ট কৰিছে আৰু তুমি আজি ৰিজাল্ট বেয়া কৰিছা
মতুয়া ভালকে পরীক্ষা দিবলে কৈছিল হয় কি হল ভালকে নপঢ়ে নেকি মই পঢ়া দিতে ঠিকই পঢ়িব পাৰে কিন্তু পরীক্ষাতে লিখিব নোৱাৰিলে বাবা আহক আজি কম নহয় তোমাৰ কথা ভালকৈ পরীক্ষা দিব নোৱাৰা তুমি ৰিজাল্ট বেয়া কৰিছা তুমি তোমালোকে আহিলা স্কুলৰ পৰা বেটা ৰিজাল্ট কেনেকুৱা হ'ল দীপিকা কি হ'ল হাতত এছআই লৈ আছা যে আমাৰ বেটাই একো কিবা ভুল কৰিলে নেকি কি হ'ল কোৱাচোন তুমি অলপ ওপৰতে খং কৰি থাকা অৰ্জুন ৰিজাল্ট বেয়া কৰিলা অ এনেকুৱা হ'লে নহ'ব নহয় অৰ্জুন তুমি যদি এনেকৈ ৰিজাল্ট বেয়া কৰে তেতিয়াহ'লে কি হ'ব তোমাৰ লগৰ চবেই পাছ কৰিছে বুলি কৈছে মায়ে তুমি কেনেকৈ বেয়া কৰিলা বেটা এনেকুৱা কৰিলে কিন্তু বৰ বেয়া পাম দেই তোমাক মই তোমাক একো আনি নিদিম কিন্তু কৈ দিছোঁ মই ভাবিছিলোঁ তোমাৰ ৰিজাল্ট ভাল হ'ব তুমি কৈছিলা নহয় পৰীক্ষা ভাল হৈছে বুলি এতিয়া কেনেকৈ বেয়া হ'ল নুপুৰবাক দেখিছা কিমান ভাল ভাল ৰিজাল্ট কৰিছে তুমি নুপুবা নিচিনা হ'ব লাগিব নহয় ভালকৈ পঢ়িবা আকৌ হ'ব দীপিকা এতিয়া আৰু খং কৰি থাকিব নালাগে এতিয়া বেয়া হ'ল কি কৰিবা ভালকৈ পঢ়াব লাগিব আৰু ইয়াক ইয়াক টিউশ্যন দিয়াব লাগিব দেই হ'ব দীপিকা এতিয়া মনে মনে থাকা হ'ল আৰু ইমানকৈ গালি পাৰি নাথাকিবাচোন অৰ্জুন তুমি ৰুমলৈ যোৱা আৰু দীপিকা মোৰ যে ভোক লাগিছে দেই সোনকালে ভাত দিয়া খাই যাওঁ অফিচলৈ আজি অফিচত বহুত কাম আছে কাইলৈ মিটিং এখনো আছে নহয় তাৰ কাৰণে ফাইলছবোৰ ৰেডি কৰিব লাগিব আৰু বেটাক গালি পাৰি নাথাকিবা দেই এতিয়া কৈছোঁ হ'ল আৰু এইবাৰ বেয়া কৈছে নেক্সট টাইম ভাল কৰিব কাপোৰ কানিবোৰ সলাই লৈ ভাত খাই লওঁ আজি বৰ ভোক লাগিছে ভাগৰো লাগিছে দেই মই অলপ পিছত জানমণিবাহঁতৰ ঘৰলৈ যাম দেই মা এই ইয়ালৈ আনিছোঁ কাৰণে জানমণিবাহঁতৰ কাৰণেও লৈ আনো বুলি ভাবিলোঁ আৰু আধা কেজি এটা লৈ আনিছোঁ দি থৈ আহোঁগৈ জানমণিবাই আম খাই ভাল পায় নহয়